কি পড়ি আছে আপনি? মেট্রিক দিছে এবার হাই সেকেন্ডারি। এবার মেট্রিক দিছে হাই সেকেন্ডারি ফার্স্ট ইয়ার এবার। আপনি ড্রাগস লয়? লইছিল। কেতিয়া কোড লইছিলে? লগর লগর নাম। কেনে কই পাইছিলে ড্রাগস? কেনে কই পাইছিলে লগর লড়া সরি লগর? কি কি লয় ড্রাগস? কেনে কে লয়? সিরিঞ্জ লয়? আপনি খাই কেনে কে লয়? গুৱাহাটী মহানগৰীতে দিনৰ ভাগত ড্ৰাগছ ক্ৰয় কৰিবলৈ আহিবলৈ সাহস কৰিছে একাংশ যুৱকে। আৰু সেই যুৱকসকলৰ যদি আমি বয়সৰ কথা কওঁ, কোনোবাজন বিশ বছৰীয়া, কোনোবাজন বাইশ বছৰীয়া, কোনোবাজন চৌবিশ বছৰীয়া। আজিৰ দিনটোত অতিকৈ গুৰুত্বপূৰ্ণ বিষয়টো হৈছে যে আজিৰ দিনটোত মহানগৰীৰ দিছপুৰৰ পৰা মাত্ৰ এক কিলোমিটাৰ ডেৰ কিলোমিটাৰ নিলগত থকা লিচুবাগানৰ যি লিচুবাগান অঞ্চল, সেই লিচুবাগান অঞ্চলটোত এজন এজনকৈ মুঠ নজনকৈ যুৱকক আটক কৰিবলৈ সক্ষম হৈছে স্থানীয় ৰাইজে। অতিকৈ লজ্জাজনক এটা বিষয়, আৰক্ষীৰ বাবে লাজৰ বিষয়, মহানগৰৰ স্মাৰ্ট আৰক্ষীৰ বাবে লাজৰ বিষয়। কিয়নো যি সময়ত ডিজিপি জি পি সিঙে ড্ৰাগছৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰাৰ আশ্বাস দিয়ে, যিগৰাকী মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ড্ৰাগছৰ বিৰোধিতা কৰি বিভিন্ন ধৰণৰ মন্তব্য আগবঢ়ায়, সেই সময়তে স্মাৰ্ট মহানগৰ আৰক্ষীয়ে কিন্তু ড্ৰাগছ আসক্ত যুৱক বা ড্ৰাগছ সৰবৰাহকাৰী গ্ৰেপ্তাৰ কৰিবলৈ তেওঁলোক সক্ষম নহয়। কিছু কিছু সময়ত আমি দেখিবলৈ পাওঁ নাটকীয়ভাৱে একাংশ লোকক, নাটকীয়ভাৱে একাংশ যুৱকক আটক কৰে, তাৰপিছত বিভিন্ন ধৰণৰ আচলতে মন্তব্য কৰে, আৰু তাৰ পিছদিনাখন যদি আমি চাওঁ বা দুদিনৰ পিছত যদি চাওঁ, সেই একেকেইজন যুৱক কিন্তু মুকলি আকাশৰ তলত তেওঁলোক ঘূৰি থাকে। যাৰ ফলত এনেদৰে দেখিবলৈ পোৱা গৈছে এই অঞ্চলটোৰ যিসকল লোক, এই মুহূৰ্তত আমি পুতপুতীয়া সম্প্ৰচাৰত সেই দৃশ্য দেখুৱাইছো, এক্সক্লুচিভভাৱে আমি দেখুৱাইছো, এই যিসকল লোক, এই লোকসকলক কিন্তু এক প্ৰকাৰ শলাগ ল'বলগীয়া এটা বিষয়, যি সময়ত প্ৰতিটো প্ৰান্তত ড্ৰাগছৰ ভয়াৱহ, ড্ৰাগছৰ যি ভয়াৱহতা, সেই ভয়াৱহতা বৃদ্ধি পাইছে। সেই সময়ত মহানগৰীৰ এইসকল যি নাৰী, এইসকল কাৰোবাৰ মাতৃ, কাৰোবাৰ ভগ্নী, কাৰোবাৰ বাইদেউ, প্ৰতিগৰাকী লোকে কিন্তু ওলাই আহিছে, প্ৰতিগৰাকী লোকে এক প্ৰকাৰ তেওঁলোকে জেহাদ ঘোষণা কৰিছে ড্ৰাগছৰ বিৰুদ্ধে। আৰু যাৰ ফলত আজিৰ দিনটোত এজন এজনকৈ নজন যুৱকক আটক কৰে স্থানীয় ৰাইজে, তাৰপিছত আৰক্ষী প্ৰশাসনৰ লোক আহে। সংবাদ মাধ্যমৰ সম্প্ৰচাৰ হোৱাৰ পিছতে যি দিছপুৰ আৰক্ষী, সেই দিছপুৰ আৰক্ষীৰ তৎপৰতা দেখিবলৈ পোৱা যায়। কিন্তু অতিকৈ লক্ষণীয় এটা বিষয় যে সেই নজন যুৱকক আটক কৰাৰ পিছত সমগ্ৰ পৰিৱেশ উত্তাল হৈ থকাৰ মাজতে কিন্তু পুনৰ তিনিজন যুৱক আৰু দুগৰাকী যুৱতীক কৰায়ত্ব কৰিছে এইসকল মহিলা, এইসকল ৰাইজে। মই প্ৰথমে দেখুৱাইছো মহিলা যুৱতী দুগৰাকীক, এগৰাকী মহিলা আৰু আন এগৰাকী যুৱতী। আমি সেই তেওঁলোকক দেখুৱাইছো এই মুহূৰ্তত এই দুগৰাকী যুৱতীও আহিছিল, লগতে তিনিজন যুৱক আহিছিল। তিনিজন যুৱকৰ সৈতে তেওঁলোকে কি কৰিবলৈ আহিছিল আমি তেওঁলোকৰ পৰা জানিবলৈ চেষ্টা কৰিম। ক'ৰ পৰা আহিছে আপোনালোক? মদঘৰীয়াৰ পৰা কি কৰিব আহিছিল? মই নলওঁ, মোক জাষ্ট এই কৈছে যে মই পইচা ল'ব যাম, তেতিয়া ল'ৰাজনে লৈ আহিছে এই। আপুনি আপোনাৰ কোলাত এটা কণমানি সন্তানক লৈ আহিছে, আপোনাৰ সন্তান হয়তো? মই লগত লৈ আহা। আপোনাৰ হয়তো সন্তান? সন্তান হয়। মোৰ সন্তানক লগত লৈ একো নজনাকৈ কিয় আহিছে? মই সন্তানটোক লগত লৈ আহা নাই, সন্তানটোক ঘৰত আছিলে। মোক মায়ে কৈছে যাচোন তাই কত যায়, তই তাইৰ লগত যা, মই খালি জাষ্ট তাইৰ লগত আহিছো, বাকী মই একো নাজানো। আপোনাৰ নাম কি? মোৰ নাম নিপা। নিপা কি? নিপা মেধি। নিপা মেধি কত ঘৰ? মোৰ ঘৰ মদঘৰীয়া। মদঘৰীয়া। আপোনাৰ কত ঘৰ? মদঘৰীয়া। মদঘৰীয়াতে নাম কি আপোনাৰ? কংকি মেধি। কংকি মেধি। পঢ়ি আছে আপুনি? কি পঢ়ি আছে? মেট্ৰিক দিছে এইবাৰ। কি পঢ়ি আছে আপুনি? মেট্ৰিক দিছে এইবাৰ। এইবাৰ মেট্ৰিক দিছে হাই ছেকেণ্ডাৰী ফাৰ্ষ্ট ইয়াৰ এইবাৰ। আপুনি ড্ৰাগছ লয়? লৈছিল। কেতিয়া কত লৈছিলে? লগৰ লগত। কেনেকৈ পাইছিলে ড্ৰাগছ? কেনেকৈ পাইছিলে লগৰ ল'ৰা ছোৱালীৰ লগত? আপুনি আজি যে আহিছিলে ড্ৰাগছ ল'বলৈ আহিছিলে? এটা চিগাৰেটত যিমানটো ড্ৰাগছ পৰিমাণ দৰকাৰ হয় সেই পৰিমাণটোত 700 টকা নে তাতকৈ কম নে তাতকৈ বেছি? 300 টকা। এটা চিগাৰেটৰ কাৰণে 300 টকাৰ প্ৰয়োজন হয়। আৰু লগত কোন আহিছিল? এই ল'ৰা দুজনো আহিছিলে নেকি? ল'ৰা যুৱক তিনিজনক পাইছিল? কেনেকৈ আহিছিলে? কিবা গাড়ীত, বাইকত, কেনেকৈ আহিছিলে? আপোনাৰ ঘৰত জানে আপুনি যে ড্ৰাগছ লয়? গম নাপায়। এবাৰ ৰিহাবত পঠাইছিলে, এতিয়া মনে মনে খাই। এবাৰ আপুনি ৰিহাবতো গৈছিলে? ৰিহাবত যোৱাৰ পিছতো আপুনি মানে এই অভ্যাসটো সলনি কৰিবই পৰা নাই? এৰিছিলোঁ আৰু লগত লগত দেখা পাই পেলাই মই ৰিচেণ্টলি খোৱা হৈছোঁ, 10 দিনো হোৱা নাই। এওঁ লয় নেকি ড্ৰাগছ? নলয়? চিয়'ৰ?
অধিকৈ লক্ষণীয় বিষয় দুগৰাকী যুৱতী এগৰাকী মহিলা আৰু এগৰাকী যুৱতী কাটক কৰিছে সকল ৰাইজে মই সাধাৰণ লোকসকলৰ পৰা জানিব বিচাৰিম ইহঁতি বোলে কোনোবা ধনঞ্জয় ঘৰৰ পৰা নিব আহিছে কোনোবা ধনঞ্জয় ঘৰৰ পৰা বোলে ইহঁতি এইটো নিব আহিছে কোন ধনঞ্জয় নামটো ধনঞ্জয় কি লৰাকেইটাই চিনি পায় মই আপোনাৰ পৰা জানিব বিচাৰিম দিনৰ ভাগত নজনকৈ এজন দুজন নহয় নজনকৈ যুৱকক আপোনালোকে আটক কৰিলে অতিকৈ প্ৰশংসনীয় বিষয় আৰক্ষীয়ে প্ৰশংসা কৰে নকৰে নাজানো আমি সংবাদ মাধ্যমত মুকলিকৈ আমি আপোনালোকক প্ৰশংসা কৰিছো কিন্তু আকৌ পাঁচজন কিয় মানে সংখ্যাটো বৃদ্ধি পাই গৈ আছে তাৰ মানে চাওক সদায় আহে মানুহবিলাক লৰাবিলাক কোনেও সাহস নকৰে মই আজি এই ছোৱালী দুজনী প্ৰায় আঠ বজা মই দোকানত যাব আহিছিলো আহোঁতে সিহঁতে পইচা হিচাপ কৰি আছে এই ছোৱালীজনীয়ে কৈছে যে 800 টকা মোৰ লগত আছে লৰাটোৱে এবাৰ গ'ল ধনঞ্জয় ঘৰত তাৰপৰা ঘূৰি আহিলে আকৌ গৈছে যাওঁতে তেতিয়া মই এটা লৰা মোৰ লগত আছে সি ক'লে খুৰী যেতিয়া আপুনি ইয়াত থাকক ইহঁতে ড্ৰাগছ ল'ব আহিছে মই এইজনী ছোৱালী আহে মাজে মাজে তাৰপিছত ইহঁতক ধৰিলোঁ মই ধৰিলোঁ ধৰোঁতে এই লৰাটো আহিল আৰু লৰাবিলাক লৈ আহিলোঁ ৰাইজ মাতি আনিলোঁ চবক তাৰ আগতে সাতটা চাৰে সাতমান বজাত বৰ্ণিহাটৰ পৰা দুটা লৰা আহিছে অটত বুজিছে না আহি বিপ্লৱ দাসৰ ঘৰত গৈছে যাওঁতে আমাৰ এই লৰা এটাই মানে পিছে পিছে গৈছে যাওঁতে সিহঁতে মানে 20,000 টকা বিপ্লৱ দাসৰ একাউণ্টত দিয়া বুলি কৈছে সি লৰাকেইটা তাৰপিছত ক'লে বোলে সিহঁত নাই তলাত আনি চাইছে নাই তেতিয়া আমাৰ লৰাই মাৰপিট কৰি পুলিচ মাতিলে সিহঁতক পঠাই দিলে বৰ্ণিহাটৰ পৰা আহিছোঁ আৰু নেক্সট টাইম লেচু বাগানত নোসোমাবি আমি এনেকে পঠিয়াই দিলো এই সিহঁতে যোৱাৰ আধা ঘণ্টাৰ পিছত ইহঁত আহিছে আপোনালোকৰ এই অঞ্চলটোত এনে কোনো যুৱক আছে নেকি এনে কোনো লৰা আছে নেকি যিসকলে ড্ৰাগছ সেৱন কৰে আপোনালোকৰ দৃষ্টিত লৰাটোৱে ড্ৰাগছ লৈছিলে তাৰ বাবে সি মোক নিজে আহি ক'লে মা মোক গুচোৱা মই ড্ৰাগছ লৈছিলো মই এতিয়া তাক ৰিহাবত দিছো মোৰ নিজৰ লৰাও ইয়াতে ভুক্তভোগী মই ইয়াতে আমাৰ ইয়াতে বহুত বেছি চলে আমাৰ গোটেই লেচু বাগানখনে দিনত দিনত বিপ্লৱ দাস বুলি এজন লোকৰ নাম আমি শুনিবলৈ পাইছিলো আৰু নাথ নামৰ কিবা ডিম্বেশ্বৰ নাথ নাই ডিম্বেশ্বৰ নাথ নামৰ এজন লোক হয় বুলি আমি শুনিছো আমি কিন্তু দেখা নাই ডিম্বেশ্বৰ নাথৰ মেইন বোলে ঘাটি সেইটো আৰু মোৰ ছোৱালীজনীৰ মোবাইলত মেছেজ এটা আছে এটা লৰাই বোলে বায়েকে দিছে বায়েকে বোলে দিছে কৈছে কি আ তই মোৰ তাৰ পৰা বিজনেছ কৰ আৰু মই তহঁতক এয়া দিম খাব কাৰণে দিম ডিম্বেশ্বৰ নাথৰ ঘৰত বোলে ঘৈণীয়েকে এইটো কথা আমি শুনিছো কিন্তু চিয়'ৰ নহয় মেছেজ আছে মেছেজটো আছে মোবাইলত মেছেজটো আমি দিব পাৰিম দিনত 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 নজনকৈ যুৱকক আটক কৰিছে মহিলা হৈ আটক কৰিছে আপোনাৰ সন্তান আছে আপোনাৰ ঘৰ আছে স্বামী আছে পৰিয়াল আছে কিন্তু ঘৰৰ ভিতৰৰ কাম বন এৰি এনেকুৱাকৈ সজাগ নাৰী হিচাপত আপোনালোকে নজনকৈ যুৱকক ধৰিবলৈ সক্ষম হ'ল তাৰপিছত আকৌ দুগৰাকী যুৱতী তিনিজন যুৱক মানে কি পুৰা জাগ্ৰত হৈ আছে নেকি নাৰী দিছপুৰ পুলিচক আমি এৰি দিছো আমি যি কৰিম আমি ৰাইজে কৰিম আৰু এতিয়াও আমি বিচাৰো এতিয়াও বিচাৰো যদি দিছপুৰ থানাই একো কৰিব নোৱাৰে যি কৰিম আমি কৰিম যি কৰিম আমি কৰিম যদি থানাই একো কৰিব নোৱাৰে তো আমি কৰিম এই ছোৱালীজনীৰ পকেটৰ পৰা এই চিগাৰেট ওলাইছে এই চিগাৰেটত তাই লৈ কিনে তাই ড্ৰাগছ লয় গতিকে আমি এইটোৱেই বিচাৰো দিনত যিখিনি হৈ গল আপোনালোকে চব দেখিলে এতিয়া আকৌ এয়া আৰু কালিলৈকেও চাগে এয়াই পাব কাৰণ ইয়াতে হৈয়ে আছে আৰু আমাৰ ৰাইজ সজাগ গোটেই ৰাতি থাকিব এনেকে গোটেই ৰাতি এনেকে সজাগ হৈ থাকিব মানে এক কথা যদি আমি কওঁ ড্ৰাগছৰ বিৰুদ্ধে লিচু বাগান অঞ্চলৰ নাৰী সমাজে জেহাদ ঘোষণা কৰিছে হয় নিশ্চিতভাৱে এইসকল নাৰী প্ৰশংসাৰ যোগ্য প্ৰশংসাৰ পাত্ৰ কিয়নো এই নাৰী সমাজে কিন্তু তাত কেৱল মহিলা বুলি নহয় যুৱতী আছে কিশোৰী আছে তেওঁলোক একলগ হৈ কোনোবাই নিজৰ মাকৰ লগত একলগ হৈও কিন্তু ড্ৰাগছৰ বিৰুদ্ধে জেহাদ ঘোষণা কৰিছে কাৰণ এই যি অঞ্চল এই অঞ্চলটোক ড্ৰাগছ মুক্ত কৰিব লাগে তেওঁলোকে পণ বান্ধি লৈছে যুৱকসকল আছে স্থানীয় আপোনালোকো আছে আপোনালোকেও যিহেতু একেলগে সহযোগ কৰিছে কিন্তু নাৰী সমাজ আছে নাৰী সমাজে কিন্তু খুব সুন্দৰভাৱে তেওঁলোক আগবাঢ়ি আহিছে কি ক'ব বহুত ভাল লাগিছে মানে ভাল লাগিছে আৰু যে মানে আপুনি এখেতক জাগি আহিছে এনেকুৱা মানে বেয়া বস্তুটো অসমৰ পৰা আঁতৰ কৰিব লাগে সেইটোৱে মই অকণমান আগলৈ যাব বিচাৰিম আগত যিহেতু তিনিজনকৈ যুৱকক আটক কৰি এই মুহূৰ্তত আৰক্ষীয়ে ৰাখিছে মই
এই মুহূর্তত সেই দৃশ্যাংশ দেখাম যেহেতু দিনের ভাগত নজনক যুবক যেহেতু আটক করেছে স্থানীয় রাইজে আর তারপরে দেখবলে পাওয়া গেছে তিনজন যুবক আন তিনজন যুবক এই মুহূর্তত আটক করেছে আর আটক করে এই মুহূর্তত আরক্ষীক লো যাবার সময়তে পথ অবরোধ করে লোকসলক আসলে লো যাবলে দিয়া হওয়া নাই। গতি আমি সেই পরিবেশও আমি দেখাইছো অকান মই কথা পাতি বিচার কোরপা আসছিলা ধনঞ্জয় রুমত আইছিল আমি এনতে দুটাই মোক লৈ দিনৰ পৰা লৈ আছা ড্ৰাগছ মই নলো এনতে লাগে মই তিনি মাহ আগতে বাদ দিছো রিহাব খাচ্ছো রিহাব বাদ দি পেলা আকো কিয় আহিছিল এনতে লৈ আহিছে কয় 500 টাকা দিম আমাক উঠাই দে এনতে মোক কেবার ফোন মারছে মোর হিস্টরি আছে হুদি লগত দুজন আহিছিল হ্যাঁ এই দুজন তোমার লগর এই না এই সোয়ালি দুজনে আহিছিল আর আর দুজন লড়া আছিল না আর কারণে মই অকলাই এনতে দুটা আর মই আর কাই হয় না স্যার তিনজনে আহিছিল কিমান টাকা লব আহিছিল ড্রাগস এনতে কইছে দুটা লৈ দে কিমান টাকা এনতে দিয়ে মানে সেই সোয়ালি দুজনে ড্রাগস লব আহিছিল তুমি লৈ দিলা হেতেন মানে তুমি এৰি দিছা কিন্তু ছোৱালী দুজনীক তোমাৰ মানে দেখুৱাবলৈ এনতক মানে কৈছে মই থাকিব পৰা নাই বিৰাট বেয়া অৱস্থা মোক দেখাই দে থাকিব পৰা নাই কিয় থাকিব পৰা নাই এনতে মানে খাই এইটো তাৰকি মাৰি আছে এনতৰ এনতে কৈছে মই তোক পইচা দিম এগৰাকী যুৱতী এগৰাকী যুৱতীৰ মাতৃ আছে আপোনাৰ পৰা মই জানিব বিচাৰিম যেহেতু আপোনাৰ ছোৱালীক এই মুহূৰ্তত ৰাইজে আটক কৰিছে এগৰাকী মাতৃৰ বাবে দুৰ্ভাগ্যৰ বিষয় কিন্তু আপোনাৰ পৰা জানিব বিচাৰিম ছোৱালীয়ে যে এই সমূহ ড্ৰাগছ সেৱন কৰি আছিল কেতিয়াৰ পৰা কিবা জানিছিলে আপুনি মই আজি ধৰক 15 দিনমান হ'ল জানিবৰ কাৰণে জনাত মই বিচাৰি বিচাৰি তাইক লৈ গলো লৈ যাই ঘৰত আজি 10-12 দিন হ'ল বন্দী কৰি ৰাখি থৈ দিছো মই তাইক তাৰপিছত আজি আজি কালি কালি ৰাতিপুৱাৰ কথা কওঁ আজি হাতটো বেলেগে কথা কালি ৰাতিপুৱা মোটামুটি 7টামান বজাত ফোন কৰিছে মানে মুখটো দেখা নাই ধরক আর ভলিউমটা বড়াই দিছো মোর মোবাইলটো বেয়া আর পড়া শুনা সিমান এটা নাই দিয়কচোন মোর তারপরও মই কি করলো মানে ফোনটো উঠালো কোনে ফোন করছে ফোন করাতে অল্প বেয়া ভাষায় দিয়ে কইছে কতে ফোনটো কাটি দিলো আর করি ভাষাটো কি বলে কম যে কব নালাগে নালাগে এই লড়াজনে কইছে এই লড়া ইয়ার লগত আর চারটামান আছে গেদা গেদা কিন্তু ভাষা গম পাই না গম পাও মই গেদা কইছে এই জিয়ারেক বন্দী করে কিমান দিন রাখি জিয়ারেক বনে বেলছো আমি তো চাই থাক লাগে তারপর আর ভলিউমটো বাড়ি আছে নয় এটা কাস্টমার মারা গেলে কিমান লস আমার এনেকুৱা মই শুনা পাইছো মই কি কাস্টমার আই কোন কি ফালে আছো তই কোনে ফোন কৰিছে এ কাটি দে না এগুলা ফোন করব নালাগে মই চাই অসভ্য কোনো তহতে মাজতে ধুনিয়া খান খাই দিব আপনার আপনার সোয়ালিয়ে যে ড্রাগস সেবন করে ড্রাগস লবলে টাকা কোর পৰা পায় আপনি দিয়ে নে কোর পৰা পায় তাই নিজে কিবা করে মোর ঘরত গলে গম পাব তিনটা সোয়ালি মই বিধবা মাইকি মোর দেখা লড়া নাই মোর হাজবেন্ড তাই কেনে তাই কোবাত কিবা করে কাম করে বেলেগর দোকানত কাম করে পড়া শুনা হেক করে দিল পরিবার ডাঙর সোয়ালিটো বিয়া দিছিল মো জয়টো ঢুকাইছে এক্সিডেন্ট হয় সোয়ালিটো মোর ঘরতে আছে মাজু সোয়ালিটো বাইরত বিয়া হয়েছে আজি দুমাহ হল আহিব কানে তারপর সি মোক ফোন করে কি কইছে জানে লাস্টত কইছে একদম বেয়া ভাষাই দিয়ে কইছে আরে অসমিয়ার বাচ্চা মিয়াক চিনি পাওয়া নাই মিয়া চাই থাক নাই কি করে আছো একদম বেয়াকে আর মানে জাতিক ধরি ধরি আর ঠিক কি কব আপনার সোয়ালিকে যেহেতু আটক করেছে মই কলো যে মোৰ ছোৱালীক মই ঠিক কৰি আপুনি আৰু ঠিক কি কব সেইটো কথা আমি বাদ দিছো আৰু ঠিক কি কব মই কি কম কওকচোন মই তো আৰু ইমান অভিজ্ঞতা নাই মই খালি জানো মোৰ ছোৱালীক মই ভাল কৰিব লাগে মই বন্দী কৰি ৰাখি আপুনি ইমান দিনতো ভাল কৰিব নোৱাৰিলে ইমান দিন মানে জানিব কাৰণে আজি 15 দিন হল আজি 15 দিন ঘৰৰ পৰা ওলাব দিয়া নাই না খাই ৰিহাবতো গৈছিলে মানুহৰ ঘৰত কাম কৰো
নাই ছা আর কোনখান রিহাবত আছে তাই খুঁজিল কোনখান রিহাবত থৈছিল তো নিশ্চয় গই এয়াই হৈছে বর্তমান সময়ত যেহেতু উত্তপ্ত এক পরিবেশ সৃষ্টি হৈছে লিসুবাগান অঞ্চল দিনত নজন কই যুবক আর তার পিছত তিনজন যুবক আর দুগৰাকী যুবতী মুঠ চৈধ্য গৰাকী কৈ যুৱক যদি আমি কওঁ তেৰ জন যুৱক আৰু দুগৰাকী যুৱতীক আটক কৰিবলৈ সক্ষম হৈছে এই সকল ৰাইজে অতিকৈ গুৰুত্বপূৰ্ণ বিষয়টো হৈছে যে আৰক্ষে কৰিব নোৱাৰা কাম এই সকল মহিলাই কৰিছে আৰক্ষে কৰিব নোৱাৰা কাম আৰক্ষে লব নোৱাৰা পদক্ষেপ লৈছে কেৱল এই সকল নাৰীয়ে বা এই লিচুবাগান অঞ্চলৰ সচেতন লোকসকলে আৰু যাৰ বাবদ আজিৰ দিনটোত বৃহৎ এটা ৰেকেট ধ্বংস কৰিবলৈ সক্ষম হৈছে এই সকল লোক আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ